নমস্কাৰ, মই উৎপল, শ্ৰী অৰবিন্দ ছচাইটিৰ প্ৰতিনিধি হয়। আপোনাক হাৰ্দিক অভিনন্দন আৰু স্বাগতম জনালোঁ। আমি শিক্ষাত শূন্য নিৱেশ নৱাচাৰ জেড আই আই ই আই জিৰ' ইনভেষ্টমেণ্ট ইন'ভেশ্যন ফৰ এডুকেশ্যন ইনিচিয়েটিভৰ পৰা এটা ৰোমাঞ্চক নৱাচাৰ বিষয় কওঁ। মই এই ভিডিঅ'ত শূন্য নিৱেশ টেকনিকত আধাৰিত তামিলনাডুৰ অনুভৱী শিক্ষক দ্বাৰা বিকশিত এটা নৱাচাৰ যাৰ নাম হ'ল আৱাৰ স্কুল আৱাৰ ৰেছপনচিবিলিটি, যোনটো কমিউনিটি পাৰ্টিচিপেশ্যন সামুদায়িক সহভাগিতাত আধাৰিত হয় তাৰ বিষয়ে কওঁ। স্কুলত বহুত ধৰণৰ সমস্যা থাকে যোনকেইটা স্কুল মেনেজমেণ্টে ছল্ভ কৰিব নোৱাৰে। এনেধৰণত পেৰেণ্টছ, এলুমিনাই, কমিউনিটি মেম্বাৰ, ছ'চাইটি যদি আগভাগ লয়, তেনেহ'লে সেই সমস্যাবোৰ সহজ সৰলভাৱে ছল্ভ কৰিবলৈ পৰা যায়। স্কুলত বহুত ধৰণৰ সমস্যাবোৰ থাকে, যেনেকৈ ষ্টুডেণ্টবিলাকৰ চাইকেল থ'বলৈ কাৰণে এটা ঠাই, নহ'লে ৰেইন ৱাটাৰ হাৰ্ভেষ্টিঙৰ কাৰণে আণ্ডাৰগ্ৰাউণ্ড টেংক, আৰু স্কুল কম্পাউণ্ডৰ মেৰামতি, কালাৰ কৰা, নহ'লে এটা ঠাই য'ত মিড ডে' মিল বনাবলৈ দৰকাৰ পৰে, এনেধৰণৰ সমস্যাবোৰ। এক্টিভিটি ক্ৰিয়ান্বয়ন কাৰণে শিক্ষকে এই এক্টিভিটিটো দুটা ষ্টেজত ভাগ কৰে। ষ্টেজ ওৱানত প্ৰি এক্টিভিটিত শিক্ষকে এটা পেৰেণ্টছ টিচাৰ মিটিং পাতে। সেই মিটিংটোত মাদাৰ্ছ গ্ৰুপ হওক, পেৰেণ্টছ হওক, এলুমিনাই হওক, যোনটো পূৰ্ব ছাত্ৰ ছাত্ৰী, নহ'লে কমিউনিটি মেম্বাৰ্ছ, কোনোবা ইনফ্লুয়েঞ্চিয়েল ব্যক্তি বিশেষ, ছ'চিয়েল ৱৰ্কাৰ, ইহঁতক নিমন্ত্ৰণ দিয়ে। আৰু এই মিটিঙত শিক্ষকে যিমান স্কুলৰ প্ৰব্লেমছবোৰ থাকে সেইবোৰ মীমাংসা কৰে আৰু ইহঁতক কয় যে কাৰোবাৰ ঘৰত যদি বিল্ডিং বনোৱা বা ঘৰ বনোৱা কনষ্ট্ৰাকশ্যন মেটেৰিয়েল যদি বাচি গৈছে, সেইটো দান দিয়ক, নহ'লে স্কুলৰ মেৰামতি কৰিবলৈ কাৰণে লেবাৰ ডনেট কৰক। আৰু এই গ্ৰুপত শিক্ষকে যে বুজায় যে আমাক এটা মিড ডে' মিল বনাবলৈ কাৰণে কিচেনৰ ওপৰত টিঙৰ দৰকাৰ, নহ'লে এটা ৱাশ্ৰুমৰ দৰকাৰ, আৰু বহুত ধৰণৰ যেনেকুৱা বস্তু থাকে, পানী খাবলৈ কাৰণে টেপ নাই, পানীৰ ফেচিলিটি নাই, সেইবোৰ ডিছকাছ কৰে আৰু লগতে বুজায় যে ছাত্ৰ ছাত্ৰীৰ কাৰণে শিক্ষাৰ মহত্বতাটো কি, আৰু যদি বেচিক নেচেচিটিজ এই বস্তুবোৰ স্কুলত নাথাকে, তেনেহ'লে ইহঁতে ভালদৰে শিক্ষা কেনেকৈ গ্ৰহণ কৰিব। ষ্টেজ টুটো হ'ল এক্টিভিটি। যেতিয়া প্ৰব্লেমবোৰ ভালকৈ ডিছকাছ কৰা হয়, তেতিয়া পেৰেণ্টছ হওক, এলুমিনাই হওক, ছ'চিয়েল ৱৰ্কাৰ হওক, ইনফ্লুয়েঞ্চিয়েল যিমান ব্যক্তি বিশেষ থাকে, সিহঁতে আগভাগ লয় স্কুলৰ মেৰামতি কৰিবলৈ কাৰণে, আৰু যিমান বিল্ডিং কনষ্ট্ৰাকশ্যন মেটেৰিয়েল যোনটো বাচি যায় ঘৰত বনোৱা, সেইবোৰ দান দিয়ে, লেবাৰ ডনেট কৰে। আৰু বহুত ছ'চিয়েল ৱৰ্কাৰ এনেকৈ থাকে, কোনোবা ৱাটাৰ ফেচিলিটিবোৰ স্কুলত বনাই দিয়ে, ৱাটাৰ টেপছ প্ৰভাইড কৰি দিয়ে, মিড ডে' মিল, কিচেনৰ কাৰণে টিং পৰ্যন্ত যোগান দিয়ে। আৰু আমি জানো যে ৰোম এদিনত নিৰ্মিত হোৱা নাছিলে, ঠিক এনেদৰে স্কুলো লাহে লাহে সেনেকৈ নিৰ্মাণটো হৈ থাকে আৰু মেৰামতিটো হৈ থাকে। আৰু এক্টিভিটিৰ মাধ্যমতে দেখা যায় যে স্কুল হওক, কমিউনিটি, পেৰেণ্টছ আৰু ছ'চাইটিৰ লগত এটা হেল্থি ৰিলেশ্যনটো গঢ়ি উঠে। আমি আশা কৰোঁ যে আপুনি এই এক্টিভিটিটো নিজৰ স্কুলত বা ক্লাছৰুমত ক্ৰিয়ান্বিত কৰিব। এনেধৰণৰ আৰু অধিক ভিডিঅ'ছ কাৰণে আপুনি জেড আই আই ই আই ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰক। যদি আপুনি ভিডিঅ' ফেচবুকত চাই আছে, তেনেহ'লে আমি নিবেদন কৰিম যে পেজটো লাইক কৰে। ধন্যবাদ।